আমাৰ শ্ৰদ্ধেয় ফণীন্দ্ৰ নাথ শৰ্মা ডাঙৰীয়াৰ গৃহত যি বছৰেকীয়া পূজা অনুষ্ঠিত হয়, আমি প্ৰত্যেকবাৰে আহিছোঁ। এইবাৰো সেইধৰণে আহি আমি সকলোৰে মংগল কামনাৰে আমাৰ শ্ৰদ্ধা ভক্তি যাচিছোঁ। আৰু ইয়াত আজি আমি বহুজন নিজৰ সতীৰ্থক লগ পাই আনন্দিত হৈছোঁ আৰু আশা কৰিছোঁ এই পূজাভাগে আমাৰ সকলোৰে মংগল সাধন কৰিব। স্বাস্থ্য বিভাগে এইবাৰতো পৰীক্ষাৰ ফলাফল এতিয়া ঘোষণা কৰা নাই, কেতিয়ালৈকে ঘোষণা কৰিব, থাৰ্ড গ্ৰেডে হওক বা ফৰ্থ গ্ৰেডে হওক? পৰীক্ষাৰ সঠিক দিন মই ক'ব নোৱাৰিম, কিন্তু নিশ্চয় এটা দুমাহমানৰ ভিতৰত হয়তো ইয়াৰ ফলাফল ওলাব। শ্বহীদ মুকুন্দ কাকতিৰ স্মৃতি বিজড়িত অসামৰিক চিকিৎসালয়খন নলবাৰী কলেজত এইবিলাক সংলগ্ন কৰা হৈছে, এই লৈ বিক্ষোভ হৈ আছে, কি ক'ব? এইটো এটা গভৰ্ণমেণ্টৰ পলিচি, যদি একে ঠাইতে মেডিকেল কলেজ হয় তেতিয়া চিভিল হস্পিটেলখন তাত সংলগ্ন কৰা হয়, কিন্তু আমি শ্বহীদ মুকুন্দ কাকতি চিকিৎসালয় ইয়াত ৰাখিম। ইয়াত 50খন বিছনাযুক্ত আৰু OPD থকা এখন সৰ্বাংগ সুন্দৰ চিকিৎসালয় চলি থাকিব। OPD বন্ধ কৰা হৈছে আৰু তাৰ যি সৰঞ্জাম আছে সেইখিনি ইয়াত যিখন হস্পিটেল চলিব তাৰ কাৰণে আমি সম্পূৰ্ণ ব্যৱস্থা ল'ম। ইয়াত মই ক'লোঁ যে এখন 50খন বিছনাযুক্ত আৰু তাত বহিৰ্বিভাগ থকা এখন চিকিৎসালয় ইয়াতকৈও সৰ্বাংগ সুন্দৰভাৱে আমি এই শ্বহীদ মুকুন্দ কাকতি চিকিৎসালয় হিচাপে ৰাখিম।